বুবলক লক্ষ্মী পূজা চাব যাওঁ ক'ত এই নিতান্তৰ ফালে পাঠশালা ফালে লক্ষ্মী পূজা পৰিদ্ৰাতে গেলে আৰে লক্ষ্মী পূজা খেনে পৰিদ্ৰা গেল এটা প্ৰচেছত চলে ক'ৰবাত তিনিদিন হয় ক'ৰবাত পাঁচদিন হয় লক্ষ্মী পূজা ইবাৰ নিতান্তৰ পাঁচদিন লক্ষ্মী পূজা চাব যোৱাৰ আগৰ এটা কথা কৈ দিওঁ বহুত ইম্পৰ্টেণ্ট কথা জানে আপোনালোকে বৰ্তমান মানে আৰু আমাৰ দোকানখন বহুত মানুহে চিনি পায় বা ধৰক জানে আৰু দোকানখন তো যোৱাকালি কি হ'ল মই দোকানত বহি আছিলোঁ আৰু দোকানত বহি থকা সময়ত দুপৰীয়া ফ্লিপকাৰ্টৰ ডেলিভাৰী বয়জন আহিল আহি কিনে মোক ক'লে এটা পাৰ্চেল দিলে মানে পাৰ্চেলটোৰ ফটোটো মই দেখাই দিছোঁ তো পাৰ্চেলটো দি কিনে ক'লে যে এই পাৰ্চেলটো আপোনালোকৰ দোকানৰ এড্ৰেছত দিয়া আছে তাৰপিছত মইতো কোনো পাৰ্চেল অৰ্ডাৰ দিয়া নাই বা মই দিলেও ঘৰৰ এড্ৰেছত দিওঁ তাৰপিছত ডিম্পু সুধিলোঁ ডিম্পুও দিয়া নাই তাৰপিছত লগৰকেইটাকো সুধিলোঁ কোনো অৰ্ডাৰ দিয়া নাই তো কি কৰিছে কোনোবাই মানে বদমাচি কৰি কিনে পাৰ্চেলটো আমাৰ দোকানৰ এড্ৰেছত অৰ্ডাৰ কৰি দিছে তো এনেকুৱা কাম নকৰিব যোনে অৰ্ডাৰ কৰিছে তেখেতক কৈছোঁ মই এনেকুৱা কাম প্লিজ নকৰিব কাৰণ অকল মই বুলি নহয় সেই ডেলিভাৰী বয়জনৰো কষ্ট জড়িত আছে তেওঁ ইমান কষ্ট কৰি কিনে ৰ'দত দিব আহিছে পাৰ্চেলটো তো এনেকুৱা কাম নকৰিব প্লিজ তো এতিয়া ব'লক আমি লক্ষ্মী পূজা চাব যাওঁ এতিয়া আহিলোঁ ওলাই দোকানৰ পৰা আৰু প্ৰথমতে যাম আমি প্ৰথমতে নিত্যানন্দত নাযাওঁ প্ৰথমতে যাম আমি পাঠশালাৰ পৰা কিছু দূৰ যাই কিনে সাদেৰী বুলি ঠাই এটা আছে তাতেও এখন ডাঙৰ লক্ষ্মী পূজা হয় তো প্ৰথমে তাত যাম তাৰপৰাই নিত্যানন্দত যাম আহি পালোঁ মিনালতৰ ঘৰ আৰু এইফালে স্কচৰ ৰখি আহি গ'লো কাৰণে আজি পূজা চাব যাম নাকি পূজা মানে ছোৱালী চাম দিয়কচোন তোৰ বয়স হোৱা নাইতো গম পানা বয়স নলিয় এইফালে মিনাল মহন্ত এইফালে আছে গুঞ্জন কৌশিক আৰু এইফালে আছে মই আৰু স্কচ এক আজি ভুলে কৰিলোঁ নেকি আহি পালো পাঠশালা আৰু ইয়াৰ ৰাহুল আছে ৰাহুলৰ বিয়া আহি আছে আমি অলপ দেৰিকে পাতিম কাৰণ আমাৰ বয়স হোৱা নাই না সৰু হৈছো তো আহি পালো এয়া সাদেৰী লক্ষ্মী পূজা আৰু এইফালে প্ৰবাল আছে তো ভাই ডাঙৰ মানুহ হৈছে নেকি মানুহ আজি বহুত তো আমি গাড়ীখন ফাষ্ট থৈ লওঁ গাড়ীখন থৈ কিনে আপোনালোকক দেখাই আছো তো প্ৰথমতে আমি কাৰ্যালয়ত আহিলোঁ আৰু কাৰ্যালয়ত দাদা আছে এখেতে প্ৰেচিডেণ্ট হয় আৰু দাদা আপোনালোকৰ পূজাখন কিমান দিনীয়াকৈ চলে আমাৰ সাতদিনীয়া হৈছে সাতদিনীয়া কিমান বছৰ মান হ'ল এতিয়া এনবিলি আমাৰ সত্তৰ সংখ্যক এইফালে কিবা কিবি অনুষ্ঠান চলি আছে মেইন পূজাৰ মন্দিৰ হৈছে এইটো বিল্ডিংটো তো এইফালে গোটেই মেলা চেলা আছে সকলোবিলাক দেখা আছো আৰু এইফালে মেলা চলি আছে আৰু এইফালে পিছফালে দেখা পাইছে মহাত্মা গান্ধীৰ মূৰ্তি গান্ধীজীৰ এই মূৰ্তিটো যে দেখিছে এইটো কোনো মাটি বা চিমেণ্টেৰে বনোৱা মূৰ্তি নহয় এইজন এজন মানুহ হয় তেখেতে এনেকুৱাকে গান্ধীজীৰ ৰূপ লৈ কিনে থিয় দিছে বাপ্পা ঐ এনেকে থকাটো ধেমালি নহয় দোকান চাৰি এফালে মেলা একদম আৰু এইফালে উঠাও কিবা কিবি আছে বস্তু এইফালে উঠা বস্তু বস্তু আছে কিবা কিবি কিন্তু আমাৰ কাৰণে নহয় সৰু ল'ৰা ছোৱালীৰ কাৰণে ইফালে চুইমিং পুল আছে চুইমিং পুল মাছ আছে নেকি ঐ এটা যাই পাৰে মাছ থাকিলে তোক মাতিব নেকি আছে আৰু এইফালে চলি আছে মঞ্চত ঢুলীয়া আপোনালোকে জানে ঢুলীয়াই কেনেদৰে অভিনয়ৰ মাধ্যমেৰে দৰ্শকক হহুৱায় ইয়াতে এখন নাটক চলি আছে আৰু নাটকত মানে বিয়া চলি আছে আৰু বিয়াত চাওক কেনেকুৱাকে জমনি কৰি কৰি ৰাইজক হহুৱাই আছে আৰু ঢুলীয়া চলি থাকোঁতে হঠাতে মানে আমাক মাতি দিলে তো উঠি গ'লো মঞ্চত গৈ কিনে কিবা কিবি ক'লো ওলালো এতিয়া ইয়াৰ পৰা আৰু ইয়াৰ পৰা ডাইৰেক্ট আমি গৈ আছোঁ নিত্যানন্দ পূজা চাবলৈ গোটেইকেইটাই আহি পালোঁ নিত্যানন্দ লক্ষ্মী পূজা আৰু লোক আছে কেনে মানুহ হৈছে ভাই তামাম না বোকা বোকা হৈছে নেকি ভিতৰত বোকা হৈছে অলপ নহয় নহয় আৰু আৰু কেইদিন আছে পূজা দুদিন আছে ন মানুহ বিৰাট মানুহ বাপৰে বাপ আপা ঐ কি মানুহে ভাই মহন্ত আছে মহন্ত মানে ইমানে মানুহ হৈছে তাৰমানে কাৰ মাথাত খুন্দা লাগে হিচাপ নাই কাৰণে হেলমেট পিন্ধি লৈছো এয়া পম্পি আছে আৰু চায়াস্মিতা আছে কেনেকুৱা আজি প্ৰথম আহিছোঁ কিন্তু বহুত ভাল লাগিছে বহুত মানুহ হৈছে বৰষুণটো বৰষুণ সদায় দি আছে তথাপিতো বহুত মানুহ চাওঁ আৰু মই পৰা ইয়াতে পূজা চাব আহিছোঁ গুৱাহাটীত নাই যি তাতে মানে এনেকুৱা নহয় ইয়াতে এনেকুৱা হয় তামাম মানুহ ইয়াতে এতিয়া অলপমান আগলৈ যাব চেষ্টা কৰিম ভিতৰলৈ সোমাই আহিলো আৰু এতিয়া ভিতৰত মন্দিৰটো আছে তো এইটো আছে মেইন মন্দিৰ য'ত পূজা হয় নিত্যানন্দৰ তলফালে চাওক কেনেকুৱা বোকা বাকী চব ঠিকেই আছিল বাৰু কিন্তু এইফালে চাওক তলত বোকা বহুত বোকা হৈছে ইয়াতে বোকাত নপৰিলে হ'ল কিবাকে এনেকুৱা লেভেলত মানুহ হৈছে খেলি লৈ যায় হাই অ' ভাই তো সকলোৱে মিলি কিনে পূজা চালোঁ আৰু এতিয়া লাহে লাহে ঘৰত যাওঁ তো এইবাৰ লক্ষী পূজাৰ ব্লগটো ইমানতে শেষ নাখিছ গছ মিম্মদে এটা ওলাব
পিছফালে এক লাখ মানুহ আহিছে পিছফালে।